মই এতিয়া ফ্ৰাই ভাজি থাকিম কাবুলি পৰিপূৰ্ণ যি হজম শক্তি হৃদৰোগ ওজন দি পেলাই এতিয়া মই পুৰা বৰফি আকাৰত কাটি দিছোঁ বিভিন্ন ধৰণে আপোনালোকে খাব পাৰে তো আজি মই বনাম কাবুলি চানাৰ এটা নতুন ৰেচিপি মই কাবুলি বুটখিনি 7-8 ঘণ্টামান তিয়াই থৈ দিছিলোঁ এয়া পুৰা কোমলি গ'ল তো আজি প্ৰথমবাৰ ট্ৰাই কৰিম খাবলৈ বহুত ভাল লাগিছিলে সেইকাৰণে আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ তো এতিয়া মই কাবুলি চানাখিনিৰ অকণমান পেষ্ট বনাই ল'ম তো হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আদৰণি জনালোঁ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে মোৰো ভালেই মই পেনখন গৰম কৰি পেলাই এতিয়া 3 টেবুলস্পুন ঘি দি পেলাই এতিয়া মই ঘিখিনি গৰম কৰি ল'ম তাৰপিছতে কাবুলি চানাৰ যে পেষ্টখিনি বনাইছিলোঁ পেষ্টখিনি মই ইয়াতে দি দিম দি পেলাই মই পুৰা একদম ৰঙচুৱা হোৱাকৈ মই এতিয়া ফ্ৰাই ভাজি থাকিম কাবুলি বুটত প্ৰটিন আৰু ফাইবাৰ ভিটামিন আৰু খনিজ পদাৰ্থৰে পৰিপূৰ্ণ যি হজম শক্তি হৃদৰোগ ওজন নিয়ন্ত্ৰণ আৰু ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধিত সহায় কৰে চৰ্দি জ্বৰৰ পৰা ৰক্ষা কৰে প্ৰটিন আৰু ফাইবাৰৰ বাবে পেট ভৰা যেন লাগে যাৰ ফলত ভোক কম লাগে আৰু ওজন কমোৱাত সহায় কৰে কাবুলি বুটত ফাইবাৰ থাকে সেইকাৰণে হৃদৰোগৰ বাবে উপকাৰী ফাইবাৰে LDL মানে বেয়া কলেষ্ট্ৰলবোৰ কমায় আৰু পটাছিয়াম ৰক্তচাপ নিয়ন্ত্ৰণ কৰে এয়া মোৰ মানে হৈ গ'ল ফ্ৰাই কৰি এয়া পুৰা পেনৰ পৰা এৰুৱা নিচিনা লাগিছেনে তেতিয়া ইয়াতে মই এতিয়া 1 কাপ গাখীৰ দি দিছোঁ গাখীৰ দি পেলাই এতিয়া মই পুৰা ভালকৈ মিক্স কৰিম তো মোৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে লাইক এটা কৰি দিব আৰু নতুন যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু হাই বটনটো প্ৰেছ কৰিব নাপাহৰিব দেই আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰিব জনাব আপোনালোকে কমেণ্ট কৰি জনাব আপোনালোকৰ কমেণ্টবোৰ পঢ়ি মোৰ বহুত ভাল লাগে সেইকাৰণে ধুনীয়া ধুনীয়া কমেণ্টবোৰ কৰিব তো ইয়াতে মই অকণমান মানে ফুড কালাৰ দি দিছোঁ অকণমান আৰু তো এতিয়া মই পুৰা লৰাই থাকিম আৰু একদম পেনৰ পৰা এৰাই যোৱা মানে পেনৰ পৰা যে একদম আঁতহি যাব আৰু তেনেকুৱালৈকে এয়া দেখিছে পেনৰ পৰা পুৰা আঁতহি গৈছে তেনেকুৱালৈকে মই এতিয়া পুৰা লৰাই থাকিম তো এয়া মোৰ এয়া হৈ গৈছে এতিয়া মই ইয়াতে চেনি দি দিছোঁ আধা কাপ চেনি দিছোঁ চেনিটো নিজৰ জোখমতে দিলে হ'ল আৰু তাৰপিছত অকণমান মই নিমখ দি দিছোঁ নিমখ দিলে মানে মিঠা বস্তু নিমখ দিলে অকণমান টেষ্টিটো বেছি ধুনীয়া হৈ আহে সেইকাৰণে নিমখ অকণমান দি দিছোঁ এয়া পুৰা এতিয়া মিক্স কৰি আছোঁ তো এয়া মোৰ পুৰা প্ৰায় হৈ গ'ল দেখিছে 1 কাপ বুটত 160 গ্ৰাম বইল মানে বুটত লগভগ 14.5 গ্ৰাম প্ৰটিন থাকে আৰু যদি ৰাতিপুৱা বুট খায় তেতিয়াহ'লে হিমগ্ল'বিন বঢ়াত সহায় কৰে এয়া মোৰ প্ৰায় হৈ গৈছে এতিয়া মই ইয়াতে অকণমান কাজু দি দিছোঁ ইয়াতে আলমণ্ডো দিব পাৰে কিচমিচ দিব পাৰে মোৰ তাত এতিয়া খালী কাজুৱে আছে কাৰণে অকণমান কাজুৱে দি দিলোঁ তো এয়া পুৰা এতিয়া লৰাই আছোঁ আৰু মই এতিয়া অকণমান ভেনিলা এচেন্স দি দিছোঁ আধা টিস্পুনমান ইয়াতে ভেনিলা এচেন্স নাথাকিলে ইলাচি পাউডাৰ দিব পাৰে মই ভেনিলা এচেন্স আছিলে কাৰণে ভেনিলা এচেন্স দি দিছোঁ এতিয়া পুৰা ভালদৰে মিক্স কৰি দিছোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব যদি ভাল লাগে লাইক এটা কৰি দিব আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আপোনালোকৰ ধুনীয়া ধুনীয়া কমেণ্টবোৰ পঢ়ি ভাল লাগে সেইকাৰণে ধুনীয়া ধুনীয়া কমেণ্টবোৰ কৰিব আৰু যদি নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু হাই বটনটো প্ৰেছ কৰিব নাপাহৰিব দেই তো এয়া পুৰা এতিয়া মিক্স কৰি আছোঁ হৈছেহি আৰু প্ৰায় বেছি টাইম নাই আৰু হ'বহি এতিয়া ভেনিলা এচেন্স দিওঁতে একদম ধুনীয়া গোন্ধ ওলাই গৈছে একদম মানে খাবলৈ মনেই গৈছে এতিয়া খাওঁ খাওঁ লাগিয়ে গৈছে আপোনালোকক আৰু গোন্ধটো দেখাব নোৱাৰোঁ তো আপোনালোকে এবাৰ বনাই চাবচোন আৰু যদি ভাল লাগে কমেণ্ট কৰি জনাব আৰু বেয়া লাগিলেও কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে এবাৰ কমেণ্ট কৰি জনাব তো সেয়া মোৰ হৈ গ'ল আৰু এতিয়া ইয়াতে মই 1 টেবুলস্পুন ঘি দি দিছোঁ দি পেলাই এতিয়া পুৰা ভালদৰে মিক্স কৰি দিম তো মোৰ পুৰণা ভিডিঅ'বিলাকো আপোনালোকে চাব চাই পেলাই কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু মোৰ আগৰ ভিডিঅ'বিলাক হিন্দীটো আছিলে হিন্দী ভিডিঅ'বিলাকো চাবচোন প্ৰথমতে মই হিন্দীত বনাইছিলোঁ এতিয়া অসমীয়াত বনাওঁ তো হিন্দীবিলাকো চাব
ডায়েবেটিছ থাকিলে কাবুলি বুট খালে ভাল। ডায়েবেটিছ থকা লোকসকলে কাবুলি বুট খাব লাগে। তো সেয়া হৈ গ'ল। এতিয়া মই এটা বাটিত এইখিনি দি দিম। মই ইয়াতে অকণমান ঘি লগাই থৈছিলোঁ বাটিটোত, দেখুওৱা নহ'ল। তাৰপিছতে মই এতিয়া ইয়াতে পেষ্টখিনি দি দিম। দি পেলাই এতিয়া মই পূৰা বৰফি আকাৰত কাটি দিছোঁ। কাবুলি বুটত আইৰণ থকাৰ কাৰণে দুৰ্বলতাও কম কৰে, কিন্তু বেছি খাব নালাগে, কম খাব লাগে। তো এয়া চাওক কেনেকুৱা হৈছে, খাবলৈ ভালেই লাগিছিলে। তো আপোনালোকে এবাৰ বনাই পেলাই চাব। কাবুলি বুট ছাল আৰু চুলিৰ বাবেও উপকাৰী। কাবুলি বুট আপোনালোকে বিভিন্ন ধৰণে বনাই খাব পাৰে, যেনে আপোনালোকে ঘুগুনি বনাই খাব পাৰে, চালাড বনাই খাব পাৰে, কেঁচা খাব পাৰে, বইল কৰি খাব পাৰে, বিভিন্ন ধৰণে আপোনালোকে খাব পাৰে। তো আজি মই কাবুলি চানা দি পেলাই বৰফি বনাই খালোঁ, মিঠা বনাই। মই ওপৰতে এনেই আৰু এটা কাজু বাদাম দি দিছোঁ, দেখিবলৈ ধুনীয়া হ'বৰ কাৰণে। তো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক পুনৰবাৰ অশেষ ধন্যবাদ জনালোঁ। তো নেক্সট ভিডিঅ'ত আকৌ লগ পাম। বাই বাই, থেংক ইউ।